ফ্ৰী ৱান কি খবৰ আজি সোমবাৰ আজি ভ্লগ এটা নতুনকৈ আৰম্ভ কৰিছোঁ আপোনালোকে চাই ভাল পাব বুলি আশা কৰিছোঁ প্ৰথম প্ৰথম এতিয়াৰ পৰাই আৰম্ভ কৰোঁ এতিয়া মই ভাত খাব ওলাইছোঁ এতিয়া নময় হ'ল বাৰটা বিছ বাৰটা বিছ বাজিলে সেইখিনি সময় মানে জানৰ টেবুলখন অলপ চাফা কৰি থলোঁ তাই স্কুলত যাওঁতে আৰু সেইখিনি চাফা কৰি উঠাৰ পাছত অলপ সময় বহিলোঁ মোবাইল চবাইল চালোঁ আৰু মোৰ কিবাকিবি অলপ কাম আছিল সেইখিনি সৰু সুৰাকৈ সেইখিনি কৰিলোঁ তাৰপিছত এতিয়া ভাবিছোঁ অলপ ভাত খাওঁ গতিকে ভাতকেইটা খাওঁ সেইখিনি আপোনালোকৰ লগত অলপ অলপ শ্বেয়াৰ কৰোঁ গতিকে চাই থাকিব মোৰ আজিৰ ব্লগটো আৰু ভাল লাগিলে লাইক ইমান কৰিব আৰু এয়া জানৰ টেবুলখন অলপমান কিবা অকণমান পৰিপাটি কৰি দিছোঁ আৰু এয়া সৰস্বতী গণেশ বাবা মিলদিকেইখনৰ এইখিনি বহুত লেতেৰা হৈ আছিল সেইখিনি চাফা কৰি দিছোঁ চাওকচোন অকলে অকলে ভাত খাবলৈ হ'লে বহুত বস্তু মানুহে এনেকুৱাকৈ বনাইছোঁ পাকৰ ভাজোঁ আৰু টেঙাখিনি অলপ ললপ বেছিকৈ টেঙা এটা লৈছোঁ টেঙাখিনি তাই অলপ বেছি ভাল আৰু আলু আলুটুকুৰা মই নিব খানা নাই মিঠাতেল অলপ সানিছোঁ তাৰপিছতে তেনেকুৱাকৈ ছোৱালীহঁতক খুৱাই বোৱাই উলিয়াই পঠিওৱাৰ পিছত মই মানে মোৰ কিছুমান নিজা কাম থাকে কাপোৰ কানি ধোৱা পখলা চাফা চুফা কৰা সেইখিনি কৰি উঠোৱাৰ পাছত চাৰে বাৰটামান বজাত ভাত খাব ওলাইছোঁ আৰু ভাত খাওঁতে মানে মই আৰু নতুনকৈ বেছিকৈ বস্তু বনাব ইচ্ছা নাই আৰু তাতে ভেন্দি ভাজি ভাতকেৰেলা ভাজি যোৱাকালি ৰাতিৰে আছিল আৰু এয়া পাপৰ এখন ভাজি লৈছোঁ আৰু আলু বইল কৰি থোৱা আছে তাতে নিমখ নহানকৈ মানে আলু মিঠাতেল অলপ দি পেলাই তেনেকুৱাকৈ খাইছোঁ হাই প্ৰেছাৰ আছে যে সেইকাৰণে তেনেকুৱাকৈ খাব লগা হৈছে বাই বাই লাহে লাহে গুচি গৈছে আৰু সেইখিনি সময় একচুৱেলি আঢ়ৈটা তিনিটামানৰ ভিজ ভিতৰতে বান্দৰটো আহিছিলে তাৰপিছতে এয়া চাহখন পটল ভাজি পটলবিলাক আমাৰ ইহঁতে যি বনাই দিলেও মানে ভাজি দিলেও চব্জি তৰকাৰী বনাই দিলেও ইহঁতে পটলটো খাবলৈ ইচ্ছা নকৰে আৰু এয়া চাহখন মই গধূলি সময়ত মানে ৰাতিৰ সাঁজত এইখিনি পটলটো সৰু সৰুকৈ মিহি মিহিকৈ কুটি লৈছোঁ তাতে পিঁয়াজ দিছোঁ ধুনীয়াকৈ পিঁয়াজ আৰু মিঠি গুটি দি ভাজি লৈছোঁ সেইখিনি মানে পুৰাকৈ ভাজনে আধা ভজা কৰি লৈছোঁ এইখিনি আধা ভজা কৰি লৈ মচুৰ দালিত আলু আৰু কণীকাই দিছিলোঁ আৰু সেইখিনি তৰাই লৈছোঁ লৈ উঠাৰ পাছত সেইখিনি ভাবিছোঁ এখন ধুনীয়াকৈ চব্জি তৰকাৰী বনাওঁ আৰু এই ৰেচিপিটো একচুৱেলি খাই বহুত ভাল লাগিছে সেইকাৰণে ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু যোৱাকালি যিহেতু বনাইছিলোঁ এনেকুৱাকৈ খাই ভাল লাগিছিলে ভাবিছোঁ আপোনালোকে যদি বনাই খোৱা নাই খাই চাব পাৰে আৰু এয়া চাওকচোন মই আৰু যিখিনি তৰকাৰীখিনি উঠাই লৈছিলোঁ সেইখিনি সেইখন কাঁহীতে মই অলপমান পানী আনি পানী দি মানে চব্জি তৰকাৰীখিনি লেপলেপিয়া কৰি তৰকাৰীৰ আকাৰত বনাবলৈ চেষ্টা কৰিছোঁ যাতে শুকান নহয় আৰু ডাঙৰ ডাঙৰ আলুখিনি খৰচেৰে কাটি কাটি দি দিছোঁ আৰু যাতে মুখত এটা বেলেগ ধৰণৰ টেষ্টি এটা পায় তেনেকুৱাকৈয়ে সেইখিনি ৰাতিৰ কাৰণে বনাইছোঁ লগতে কণী চণী আছিল বাৰু আৰু সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ বহুত ভাল লাগিছে মোৰ আৰু আজিৰ এই ভিডিঅ'টো চাই আপোনালোকে কেনে পালে যদি ভাল পালে লাইক এটা কৰিব কমেণ্ট এটা কৰিব আৰু যিসকল নতুন ফিউ আচাৰ্চাইছে তেওঁলোকে যেন মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি মোৰ মনৰ মানে শক্তিটো অলপ বঢ়াই দিয়ে তাকেই আশা কৰিছোঁ আকৌ এটা অন্য ভিডিঅ'ত ল'ব